নমস্কার পরম শ্রদ্ধার আজি সভা অনেক্ষা মহোদয় আর সন্মানীয় সদস্য আজি সভা নির্বাচিত বক্তৃতা নামঘরের বিষয়ে কোয়ার আগমুহূর্তত সভাত উপস্থিত থাকা সবু রাইজর শীর্ষনত ধন্যবাদ জানাই বক্তৃতা আরম্ভ করেছো। নামঘর এটা রাজহুৱা মঞ্চ যত সকলে মিলি গীত নাচ ভাওনা আদি কৰিব পাৰোঁ আৰু নাম কীৰ্তনত ভাগ ল'ব পাৰোঁ। পুৱা গধূলি নামঘৰত বাজি উঠা শংখ ঘণ্টা দবা শব্দ হৰিনামৰ ধৰিৰে মন পবিত্ৰ কৰি আশাৰ সঞ্চাৰ কৰে। সেয়ে মাননীয় অধ্যক্ষ মহোদয় গুৰুজনাই এক শৰণ হৰি নাম ধৰ্ম প্ৰচাৰ কৰি চিহ্নযাত্ৰা ভাওনা প্ৰদৰ্শন কৰি সাত দিন সাত ৰাতি নৃত্য গীত বাদ্যৰে ৰাইজক মুগ্ধ কৰি ৰাখিছে। মূল নামঘৰ ভাগক চাৰিটা ভাগত ভাগ কৰা হয়। এক কীৰ্তন ঘৰ, দুই মণিকূট, তিনি বাটচুৰা, চাৰি চৌঘৰ। কীৰ্তন ঘৰটো পূবা পশ্চিমাকৈ সজা হয়। মুঠতে চাৰি শাৰী খুটা পোতা হয়। কীৰ্তন ঘৰৰ প্ৰথম খুটাযোৰি দ্বিতীয় খুটাযোৰৰ সোঁফালে থকা খুটাটোৱে লাই খুটা। এই লাই খুটা গুৰুজনাৰ বাবে সংৰক্ষিত। মণিকূটৰ আসন ভাগ তিনি পাঁচ বা সাত খলপীয়া। এই আসনত গুৰুজনাৰ গুণমালা পুথিভাগ ৰখা হয়। কীৰ্তন ঘৰৰ কাষতে চৌঘৰ থাকে। ইয়াত ভাৱৰীয়াসকলে বিভিন্ন মুখা সাত সজ্জা কৰি ভাওনা প্ৰদৰ্শন কৰে। কীৰ্তন ঘৰৰ মুখতে থকা সৰু ঘৰটোৱে বাটচুৰা বুলি কোৱা হয়, য'ত ভকতসকলে এমূৰ দুৱাই মূৰ নামঘৰলৈ সোমায়। নামঘৰ এজন নামঘৰীয়া থাকে। তেখেতে পুৱা গধূলি বন্তি জ্বলাই নাম কীৰ্তন কৰি দবা কাম বজাই নামঘৰভাগ চাফ চিকুণ কৰি ৰাখে। সেয়ে মাননীয় শিক্ষা মহোদয় নামঘৰত নাৰী পুৰুষ ধনী দুখীয়া উচ্চ নিচ জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে সম অধিকাৰ। নামঘৰক কেন্দ্ৰ কৰি এখন সমাজ গঠিত হৈ একেখন মজিয়াতে এটা পৰিয়ালৰ দৰে বান্ধ খাই থকা হয়। আইন পুনৰ আকাশ বতাহ দবা শংখ খোলজালা ধৰিয়ে মুখৰিত হ'ব লাগিব, নহ'লে বিপদগ্ৰস্ত অসমীয়া জাতিৰ অস্তিত্ব চিৰকাললৈ হেৰাই যোৱাটো নিশ্চিত হ'ব। শেষত লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ এফাকি বান্ধে বক্তৃতা সামৰণি মাৰিলোঁ। বাজক দবা বাজক শংখ বাজক বিদং খোল অসম আকৌ উন্নতি পথত জয়াই অসম।